হাই বন্ধুসকল, মই ৰাখিপুল আৰু আপোনালোকক স্বাগতম জনাইছোঁ পুনৰ মোৰ চেনেলত। তো আজি আমালোকে সকলোৰে কথা পাতিম মোৰ ডিষ্ট্ৰিক্টৰ এজন আটাইতকৈ ডাঙৰ ইউটিউবাৰৰ কথা। তেওঁৰ নাম হ'ল এ জি হালিম ইয়াফু আৰু তেওঁ অলপ আগতে কেইদিনমানৰ ভিতৰত 100K ছাবস্ক্রাইব সম্পূৰ্ণ কৰি কি ক'ম আৰু চিলভাৰ প্লে বাটন পাই গ'লে। তো ফ্ৰেণ্ডছ, এ জি হালিম ইয়াফু ভাইলৈ মোৰ অন্তৰৰ পৰা একেবাৰে শুভেচ্ছা থাকিল আৰু আগত এনেকৈ কাম কৰি থাকক আৰু বহুতো আগুৱাই গৈ থাকক। সো ফ্ৰেণ্ডছ, তাৰপিছত আমালোকে কথা ক'বলৈ ওলাইছোঁ এই আপোনালোকে যে এইটো ল'ৰাটো দেখিব পাইছে এইটো ল'ৰাৰ ওপৰত, আৰু তেওঁৰ চেনেলৰ নাম হ'ল এছ বি এছ কমেডি ভিডিঅ'। বাহু, ল'ৰাটো কেনেকুৱা হিন্দী ইংৰাজী মিছাল কৰি, মানে অসমীয়া মিছাল কৰি একেবাৰে কেনেকৈ ভিডিঅ' বনাই একেদিনৰ ভিতৰত, মানে কেইদিনৰ ভিতৰত 14,000কৈ অধিক ছাবস্ক্ৰাইব যোগাবলৈ তেওঁৰ চেনেলত তেওঁ সক্ষম হৈছে। তো ভাই, তোমাকতো অকল ইউটিউবতে দেখি আছোঁ, তো এনেকুৱা যদি পাৰা মই নম্বৰটো ডিছক্ৰিপশ্যনত দি দিম, তো প্লিজ মোৰ লগত কথা পাতিবা। মানে তোমাৰ ভইচটো ইমানেই ভাল লাগে আৰু তোমাৰ ষ্টেটাছবোৰ মই সকলো সময়ত চাই থাকোঁ আৰু তোমাৰ চেনেলবোৰ মই চাই থাকোঁ, তো পাৰিলে কিবা যোগাযোগ কৰিবা। সো ফ্ৰেণ্ডছ, এতিয়া আমালোকে আগুৱাই যাম তৃতীয় নম্বৰ নিউজটোলৈ। বন্ধুসকল, এতিয়া আমি কথা পাতিম আশীষ চেঞ্চালিৰ ওপৰত। সো ফ্ৰেণ্ডছ, আপুনি দেখিব পাৰিছে মানে কেইদিনমান আগত আশীষ চেঞ্চালি মানে তেওঁ ইউটিউব কমিউনিটি টেবত এইটো পোষ্ট কৰিছে, আগলি ভিডিঅ' ধৰি আলাক অৰ হাটকে হৈ গৈ লেকিন মেহনত পুৰি কৰেংগে হাম ৱৰ্কিং। তো বন্ধুসকল, আশীষ চেঞ্চালি তেওঁ নতুন ভিডিঅ'ৰ ওপৰত তেওঁ কাম কৰি আছে, তে হ'ব পাৰে আমালোকে অতি সোনকালে আশীষ চেঞ্চালিৰ নতুন ভিডিঅ'টো দেখিব পাৰিম। তো তেতিয়ালৈকে আমাৰ চেনেলত আপডেট পাই থাকিম। সো ফ্ৰেণ্ডছ, আজি প্ৰথম এনেকুৱা ধৰণৰ মানে নিউজ টাইপ ভিডিঅ' বনালোঁ, তো বহু আগলৈকে মানে চাওঁ কেনেকৈ এইটো ভিডিঅ' আপোনালোকে মোক ৰেছপঞ্চ দিয়ে। তো এইটো ভিডিঅ' ভাল চলিলে তো আগলৈকে এনেকুৱা ভিডিঅ' বনাই থাকিম। তো টিল দেন, টাটা, বাই বাই।